আজিৰ ভিডিঅ'ৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে তলৰ কোনটো গেছ বায়ু প্ৰদূষক গেছ নহয়। শুদ্ধ উত্তৰটো হৈছে চি, অপশ্যন চি দি আছে নাইট্ৰজেন গেছ। নাইট্ৰজেন গেছ বায়ু প্ৰদূষক গেছ নহয়, চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে খাদ্যনলী পৰিষ্কাৰ কৰি ৰাখিবলৈ আমাক কোনবিধ খাদ্যৰ প্ৰয়োজন। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, অপশ্যন ডি দি আছে আঁহযুক্ত। খাদ্যনলী পৰিষ্কাৰ কৰি ৰাখিবলৈ আমাক আঁহযুক্ত খাদ্যৰ প্ৰয়োজন, অপশ্যন ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে মানুহৰ পুষ্টিহীনতা কিহৰ অভাৱত হ'ব পাৰে। শুদ্ধ উত্তৰটো হৈছে বি, অপশ্যন বি দি আছে সুষম আহাৰ। মানুহৰ পুষ্টিহীনতা হোৱাৰ কাৰণ হৈছে সুষম আহাৰৰ অভাৱ, বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে লৌহ পদাৰ্থৰ পৰিমাণ কমি গ'লে কি হয়, লৌহ পদাৰ্থৰ পৰিমাণ কমি গ'লে কি ৰোগ সৃষ্টি হয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ৰক্তহীনতা। লৌহ পদাৰ্থৰ পৰিমাণ কমি গ'লে ৰক্তহীনতা দেখা দিয়ে, এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে উদ্ভিদৰ কোনটো অংশই পানী বাষ্পীভূত কৰে। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ, অপশ্যন এত দি আছে পত্ৰৰন্ধ্ৰ। উদ্ভিদৰ পত্ৰৰন্ধ্ৰই পানী বাষ্পীভূত কৰে, অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে চিপকো আন্দোলনৰ লগত জড়িত তলত উল্লেখ কৰা কোনজন ব্যক্তিক 2009 চনৰ পদ্মবিভূষণ বঁটা প্ৰদান কৰা হৈছিল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, অপশ্যন চি দি আছে সুন্দৰলাল বহুগুণা। চিপকো আন্দোলনৰ লগত জড়িত সুন্দৰলাল বহুগুণাক 2009 চনত পদ্মবিভূষণ বঁটা প্ৰদান কৰা হৈছিল, অপশ্যন চিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে তলত উল্লেখ কৰা কোন তিনিটা উপাদানৰ অবিহনে পৃথিৱীত জীৱৰ উপস্থিতি সম্ভৱ নহয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, অপশ্যন এত দি আছে বায়ু, পানী আৰু মাটি। বায়ু, পানী আৰু মাটিৰ অবিহনে পৃথিৱীত জীৱৰ উপস্থিতি সম্ভৱ নহয়, এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে তলৰ কোনটোক প্ৰকৃতিৰ বৃক্ষ বুলি কোৱা হয়। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ, অপশ্যন এত দি আছে জলাহভূমি বা ৱেটলেণ্ডছ। ৱেটলেণ্ডছ বা জলাহভূমিক প্ৰকৃতিৰ বৃক্ষ বুলি কোৱা হয়, কিডনী অফ নেচাৰ বুলি কোৱা হয়, এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে তলত উল্লেখ কৰা কোনটো কাৰক আমাৰ পৰিৱেশ প্ৰদূষণৰ মুখ্য কাৰক হিচাপে গণ্য কৰা হয়। শুদ্ধ উত্তৰটো হৈছে বি, অপশ্যন বি দিয়া আছে বনাঞ্চল ধ্বংস। বনাঞ্চল ধ্বংস আমাৰ পৰিৱেশ প্ৰদূষণৰ মুখ্য কাৰক হিচাপে গণ্য কৰা হয়, বিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে সোণালী বান্দৰ কি প্ৰজাতিৰ জন্তু। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি, অপশ্যন বি দিয়া আছে বিপন্ন বা এণ্ডেঞ্জাৰ্ড। সোণালী বান্দৰ এণ্ডেঞ্জাৰ্ড বা বিপন্ন প্ৰজাতিৰ জন্তু, বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে প্ৰদূষিত পানীয়ে বিয়পাব পৰা এটা বেমাৰ কি। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, অপশ্যন ডি দি আছে টাইফয়েড। টাইফয়েড ৰোগটো প্ৰদূষিত পানীৰ পৰা বিয়পা এটা ৰোগ, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে কোন চনত পৰিৱেশ আইন প্ৰৱৰ্তন কৰা হৈছিল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, অপশ্যন বি দি আছে 1986ত পৰিৱেশ আইন প্ৰৱৰ্তন কৰা হৈছিল, শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। নেক্সট কুৱেশ্যনটো হৈছে বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ডি, অপশ্যন ডি দি আছে 5 জুন। 5 জুন তাৰিখটো বিশ্ব পৰিৱেশ দিৱস হিচাপে পালন কৰা হয়, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনবিধ জীৱাশ্ম ইন্ধন নহয়। তলৰ কোনবিধ জীৱাশ্ম ইন্ধন নহয়, শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, অপশ্যন ডি দি আছে জৈৱ ডিজেল। জৈৱ ডিজেল জীৱাশ্ম ইন্ধন নহয়, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে অসমৰ কোনখন অভয়াৰণ্য সোণালী বান্দৰ সংৰক্ষণৰ বাবে বিখ্যাত। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, অপশ্যন বি দি আছে চক্ৰশিলা। অসমৰ চক্ৰশিলা অভয়াৰণ্য সোণালী বান্দৰ সংৰক্ষণৰ বাবে বিখ্যাত, বিটোৱে হৈছে শুদ্ধ উত্তৰ।
পিছৰ কুৱেশ্যনটো হৈছে ভাৰতৰ কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলত সৰ্বাধিক সংখ্যক ৰাষ্ট্ৰীয় উদ্যান আছে। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দি আছে মধ্যপ্ৰদেশ। ভাৰতৰ মধ্যপ্ৰদেশত সৰ্বাধিক সংখ্যক ৰাষ্ট্ৰীয় উদ্যান আছে। চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে নামদফা হৈছে উত্তৰ পূব ভাৰতৰ এটা কি প্ৰকল্প। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দি আছে বাঘ। নামদফা ইজ এ টাইগাৰ প্ৰজেক্ট ইন নৰ্থ ইষ্ট ইণ্ডিয়া। নামদফা নৰ্থ ইষ্ট ইণ্ডিয়াৰ এটা টাইগাৰ প্ৰজেক্ট। অপশ্যন চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে গৰু ম'হৰ খাদ্য হিচাপে তলৰ কোনবিধ আটাইতকৈ উত্তম। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে চি। অপশ্যন চিত দি আছে শুকান খেৰ। গৰু ম'হৰ খাদ্য হিচাপে শুকান খেৰ আটাইতকৈ উত্তম খাদ্য। চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে নিম্নলিখিত কোনটো জৈৱ গেছৰ মুখ্য উপাদান। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। অপশ্যন ডি টি আছে মিথেন। মিথেন হৈছে জৈৱ গেছৰ মুখ্য উপাদান আৰু মিথেনৰ সাংকেতিক চিহ্ন হৈছে CH4। ডিটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে ভাৰতত কিমানটা জৈৱ বৈচিত্ৰ্যৰ হটস্পট আছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। অপশ্যন বিত দি আছে চাৰিটা। ভাৰতত চাৰিটা জৈৱ বৈচিত্ৰ্যৰ হটস্পট আছে। এই হটস্পট চাৰিটা হৈছে পূব হিমালয়, পশ্চিম হিমালয়, পশ্চিমঘাট আৰু আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি। পিছৰ কুৱেশ্যনটো হৈছে ভাৰতত কেতিয়া বন্যপ্ৰাণী সংৰক্ষণ আইন কাৰ্যকৰী কৰা হৈছিল। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দি আছে 1972। 1972 চনত বন্যপ্ৰাণী সংৰক্ষণ আইন ভাৰতবৰ্ষত কাৰ্যকৰী কৰা হৈছিল। এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে নিম্নলিখিত কোনটো উপাদানৰ ফলত ইটা ইটাই ৰোগ হয়। ইটা ইটাই ৰোগটো তলৰ কোনটো উপাদানৰ ফলত হয়। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি। অপশ্যন বিত দি আছে কেডমিয়াম। কেডমিয়াম উপাদানৰ ফলত ইটা ইটাই ৰোগ হয়। বিটোৱে হৈছে শুদ্ধ উত্তৰ। আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে তলৰ কোনটো অজন ক্ষয়ৰ প্ৰাথমিক উৎস। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি। অপশ্যন ডিত দি আছে ক্লৰ'ফ্লৰ কাৰ্বন। ক্লৰ'ফ্লৰ কাৰ্বনেই হৈছে অজন ক্ষয়ৰ প্ৰাথমিক উৎস। ডিটোৱে হৈছে শুদ্ধ উত্তৰ। যদিহে ভিডিঅ'টো চাই ভাল পালে অথবা এনেধৰণৰ কুৱেশ্যনছৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ই আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ'। আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।